নমস্কার সকলোকে মোৰ চেনেলৰ অন্যতি নতুন ভিডিঅ'লৈ আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ। আজি ওলাইছোঁ যাবৰ কাৰণে দুলিয়াজান, মানে হাজবেণ্ডৰ ডাঙৰ বা ঘৰলৈ। বিয়া হোৱা এবছৰে পাৰ হ'ল কিন্তু আজিলৈকে যোৱাই হোৱা নাই। যাম কৰোঁতে সময় নিমিলে, কেতিয়াবা আমাৰ নিমিলে, কেতিয়াবা তেওঁলোকৰ নিমিলে, ল'ৰা ছোৱালীৰ পৰীক্ষা, হাজবেণ্ডৰ ডিউটি, তেনেকৈ বহুত মিলাবলগীয়া হয়। ফাইনেলি আজি হঠাৎ মানে মিলিলে, গতিকে আমি এতিয়া গৈ আছোঁ দুলিয়াজান ডাঙৰ বা ঘৰলৈ। আৰু এতিয়া আমি পালোহি আহি টিংখং হাই ছেকেণ্ডেৰী মুখতে আৰু ক'ব পাৰি। হাজবেণ্ডে ওচৰৰ দোকানখনত মানে মিঠাপান ল'ব লৈছে আৰু ৰাজঘৰত অকণমান ৰোৱা হ'ল আৰু গৈ আছোঁ। তেনেহ'লে ডাঙৰ বা ঘৰত আপোনালোকৰ হোম টুৰ লগতে মানে কেনেকুৱা কি পৰিৱেশ সকলোবিলাক দেখুৱাম আপোনালোকক। তেনেহ'লে ভিডিঅ'টো চাই যাব শেষলৈকে। আমি গৈ আছোঁ ৰাজগড় অভিমুখে আৰু ৰাস্তাবিলাক দেখিছে নহয় ইমান বহল বহল কৰিছে নহয়। এইটো দেখিছে নহয়, এইটো হৈছে আগৰ পুৰণা ৰাস্তাটো। আমি ৰাস্তাটোৱেদি গৈ আছোঁ আৰু ছাইডত দেখিছে নহয় সোঁ ছাইডে এইটো হৈছে নতুনকৈ বনাই আছে, মানে টু লাইন হ'বনে ফ'ৰ লাইন হ'ব কি হ'ব নাজানো, ইমান বহল বহল কৰিছে নহয়। আৰু যেতিয়া ৰাস্তাটো বনাই হ'ব তেতিয়া আমাৰ ঘৰলৈ যাবলৈ বৰ বিশেষ সময় নালাগিব, একেবাৰে চমু হৈ যাব, মানে স্পীড যাব পাৰিমতো। এইবোৰ দেখিছে নহয় ইয়াত হৈছে পুল পাতি কাৰণে, মানে যিমানেই ৰাস্তা আহি আছোঁ যিমানেই পাইছোঁ সকলোতে বনাই আছে ৰাস্তা কামেই, মাথো ৰাস্তা কাম। আৰু এইফালে দেখিছেনে দুই ছাইডে আছে বাগান, আৰু এনেদৰে বাগান থাকিলে খুব বেছি ভাল লাগে। আৰু গছবিলাকত এনেকৈ চূণ দিছে। আৰু পালোহি আমি দলং, আৰু এই দলঙৰ কাষত দেখিছে নহয় মানে নদীৰ কাষত ইমান পিকনিক পাৰ্টি হৈছে। এইখন হৈছে দিহিং নদীখন, আৰু এই দলংখন পাৰ হৈয়ে অকণমান গৈয়ে আমি আমাৰ বাঘৰ পামগৈ। ঠিক মেইন দুলিয়াজান নহয়, নাহৰকটীয়া মূৰত দুলিয়াজান সোমা অৱস্থাত, মানে তেনেকুৱা আৰু। আৰু আমি বাঘৰ পালোহি মানে বহুত টাইমেই হ'ল, চাহ তাহ খায়ো আজৰি হ'লোঁ। এতিয়া যাম আৰু এগৰাকী বা ওচৰতে, সেয়ে ওলাই লৈছোঁ আকৌ নতুনকৈ। সেইফালে বা বেগ চেগ লৈ আগবাঢ়িলে, এইফালে আমাৰ পোৱালি। আৰু এতিয়া গৈছোঁ মানে এইটো ঘৰ বাঘৰ, আৰু এইফালে ৰাস্তাটো দেখিছে নহয়, ৰাস্তাটো সিপাৰে আৰু এগৰাকী বাঘ আছে, তালৈকে আমি গৈ আছোঁ। দেখিয়ে নাপাইছে, দামী মোবাইল এটা যেতিয়া ল'ম তেতিয়া বহুত দূৰ লাগে দেখিব। এতিয়া আমি গৈ আছোঁ আৰু কাষৰ বাগৰাকী ঘৰৰ পৰা আহি আমি পালোহি ভাদৈ পাচলি, মানে যেতিয়াৰ পৰা আমি বাঘৰ পাইছোঁহি একেবাৰে অকণমানো ৰেষ্ট লোৱাই নাই, অকণ ফুৰি আছোঁ। আৰু এই ভাদৈ পাচলিৰে কাৰ ঘৰলৈ আহিছোঁ সকলো আপোনালোকক ক'ম, ভিডিঅ'টো চাই যাব শেষলৈকে। আৰু এইফালে সোমাই মেলি আমি আলহী ঘৰত বহি আছোঁ, আৰু আমাৰ কাৰণে চাহ যোগাৰ কৰিবৰ কাৰণে ভিতৰলৈ গৈছে এইফালে ডাঙৰ বাইদেউ আৰু ডাঙৰ বা ভিনদেউ শাহুমা, তেনেকৈ সকলোৱে আমি বহি আছোঁ ইয়াতে। আৰু ইমান বেছি ঠাণ্ডা নহয়, আৰু এইফালে দেখিছে নহয় পোৱালিকেইটা বিছনাতে লেপটপত মানে চিনেমা চাই আছে। আৰু এইফালে টেবুলখন হৈছে সিহঁতৰ ডাঙৰ ল'ৰাজনে পঢ়ে বাৰু ইয়াতে। আৰু এইজনী হৈছোঁ মই জনী, অকণমান ভিতৰলৈ গৈ চুলি অকণমান ভাল কৰি ল'লোঁ যিহেতু গাড়ীৰ সৈতে বেয়া হৈ গ'ল। আৰু এতিয়া এইফালে ভাত খাবৰ কাৰণে টাইম হৈ গ'ল, প্ৰথমতে খাইছে জেমছ পাৰ্টি, তাৰপিছত আমি খাম লেডিজ পাৰ্টি, তেওঁলোকে খাই হোৱাৰ পিছতেই খাব লাগিব আমি। আৰু এইফালে বাইদেউ ইমান বেছি লাজ কৰিছে নহয়, মুখখন ঢাকি দিছে। এইফালে বেড কভাৰখন মোৰ বহুত বেছি ভাল লাগিল, সেইকাৰণে অলপ ভিডিঅ' কৰিলোঁ। মানে বাইদেউগৰাকী নন্দা, মানে মোৰ বাইদেউৱে হ'ব, তেওঁ নিজ হাতেৰে ঘৰতে কৰা এম্ব্ৰইডাৰীত। আৰু এইফালে মোক অলপ মাংস টেষ্ট কৰিবৰ কাৰণে দিছে, মানে ভিনদেউগৰাকীয়ে বনোৱা বুলি, বাইদেউৱে নহয়, সেইকাৰণে দিছে। আৰু খাবলৈ ভালেই লাগিছে। এতিয়া আমি খাই বৈ আজৰি হ'লোঁ আৰু সকলো ইয়াতে বহি আছোঁ, মানে আমি আড্ডা পিটিছোঁ। আৰু কাৰ ঘৰলৈ আহিছোঁ কৈ দিছোঁ, মানে বাইদেউ, মানে ডাঙৰ বাইদেউ নন্দা ঘৰলৈ আহিছোঁ আৰু আপোনালোকক চিনাকি কৰাই দিছোঁ যে ডাঙৰ ভিনদেউ মা। আমি সকলোৱে মিলিজুলি ফুৰিবলৈ আহিছোঁ। এইফালে হৈছে ডাঙৰ বা ল'ৰা আৰু এইফালে হৈছে নন্দাৰ ডাঙৰ ল'ৰা। কোন ক্লাছত পঢ়া কৈ দিয়া? ক্লাছ 8। আমাৰ নামটো? নমস্কাৰ, মোৰ নাম শ্ৰী কৌশিক গগৈ। কৌশিক গগৈ, তোমাৰ কি কোঁৱৰ? আৰু এইফালে ডাঙৰ ভিনদেউ বহি আছে, এইফালে হাজবেণ্ড, এইফালে গগৈ ভিনদেউ, আৰু এইফালে হাজৰিকাৰ পৰা কোঁৱৰ বাইদেউ হোৱা, আমাৰ ডাঙৰ কোঁৱৰ বাইদেউ, ৰাজকুমাৰ কৰে দেই শিক্ষাগুৰু। নমস্কাৰ।
কলেজত করে নন্দা ইমান লাজ করেছে এই দূরত আছে দেখিছ না মাতি আছো নাহে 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 এজন মু এও হয় অ এও হয় আর এও এও মানে দুইজন টিচার শিক্ষাগুরু দে মানে একেবারে শিক্ষার লগত জড়িত এটা মানে পরিয়াল আর এখানে হরু লড়া সেইফালে বাস ছোৱালীজনী ইয়াতে কি কি কথা পাতিছে নাজানো আৰু বোলে মোৰ ভিডিঅ' পুৰা চাই বোলে চাই কেনেকুৱা পায় ভাল পায় নে বেয়া পায় ভাল পায় ভিন্দ নাচায় চাগে অঁ চাব আৰু এতিয়া লাহেকৈ এতিয়া মই আপোনাক উঠোৱাই দিছোঁ যে এতিয়া চাব হয় নাই ভিন্দ মানে অকল এটাই টেনচন যে মই দাড়িখিনি চাফা নকৰিলোঁ খাই বৈ আহ বেগ লাগিছিল